নমস্কার, এই মুহূর্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 23 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ প্ৰথমটো খবৰ। চীনত বৃদ্ধি হৈছে কৰোণাৰ প্ৰকোপ। শীতৰ আগমনৰ লগে লগে বৃদ্ধি হৈছে কৰোণাৰ সংহাৰ। এটা দিনতে চীনত 26,824 জন ৰিপিট। এটা দিনতে চীনত 26,824 জন নতুন কৰোণা ৰোগী চিনাক্ত। বেইজিংত কৰোণাত মৃত্যু হৈছে 2 জন লোকৰ। বিদ্যালয়সমূহত আৰম্ভ কৰিছে অনলাইন পাঠদান। অনিৰ্দিষ্ট কাললৈ বন্ধ ঘোষণা শিক্ষা অনুষ্ঠান, পাৰ্ক, চিনেমা হল। চীনৰ বহু প্ৰদেশত গৃহবন্দীৰ নিৰ্দেশ সাধাৰণ জনতাক। পুনৰবাৰ জনাবলৈ লৈছো দৰ্শকসকল, চীনৰ বেইজিংত কৰোণাত মৃত্যু হৈছে 2 জন লোকৰ, আৰু এটা দিনতে চীনত 26,824 জন নতুন কৰোণা ৰোগী চিনাক্ত কৰা হৈছে, আৰু এই শীতৰ আগমনৰ লগে লগে বৃদ্ধি হৈছে কৰোণাৰ সংহাৰ। আজি ৰাতিপুৱাৰ দ্বিতীয়টো খবৰ হৈছে সীমান্ত কেন্দ্ৰিক সমস্যা সমাধানৰ বাবে প্ৰচেষ্টা চলি থকাৰ সময়তে আজি পুৱতি নিশা পশ্চিম কাৰ্বি আংলং মেঘালয় সীমান্তৰ জিৰিকিংগড় মক্ৰত সংঘটিত হয় গুলীচালনাৰ ঘটনা, আৰু মৃতকৰ সংখ্যা 6 জনলৈকে বৃদ্ধি পাইছে। মৃত লোককেইজনৰ ভিতৰত 5 জন মেঘালয়ৰ বাসিন্দা আৰু 1 জন অসম বনৰক্ষী জোৱান বুলি জানিব পৰা গৈছে। এই তথ্য প্ৰদান কৰিছে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই। ইফালে এই উত্তেজনাময় পৰিৱেশৰ পিছতে মেঘালয়ৰ 7খন জিলাত অহা 48 ঘণ্টাৰ বাবে ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়াৰ ঘোষণা কৰে চুবুৰীয়া ৰাজ্যখনৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ উপৰিও মেঘালয়ৰ উদযাপন হ'বলগীয়া সকলো চৰকাৰী কাৰ্যসূচীত বাতিল কৰিছে মেঘালয় চৰকাৰে। চুবুৰীয়া ৰাজ্য মেঘালয়ৰ মুখ্যমন্ত্ৰী চাংমাই সংবাদ মাধ্যমৰ আগত এই সকলোবোৰ তথ্য জানিবলৈ দি গুৰুত্ব অভিযোগ কৰে যে অসম আৰক্ষী আৰু বনৰক্ষীৰ দলে মেঘালয়ৰ ভূমিত প্ৰৱেশ কৰি এই ৰক্তাক্ত পৰিৱেশৰ সৃষ্টি কৰিছে, আৰু ইতিমধ্যে মেঘালয় আৰক্ষীয়ে এই ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰা বুলি ঘোষণা কৰে। মেঘালয়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা জনাইছে, যদিও এই পৰ্যন্ত অসম চৰকাৰৰ তৰফৰ পৰা কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই। অৱশ্যে নিৰাপত্তাৰ খাতিৰত যোৰাবাট, খানাপাৰা আৰু শিলচৰ হৈ মেঘালয়লৈ যোৱা সকলো ধৰণৰ অসমৰ বাহন চলাচল বন্ধ কৰি দিয়া হৈছে। দৰ্শকসকল, পুৱতি নিশাৰ পৰা 3 বজাত অসম মেঘালয় সীমান্তত অসম আৰক্ষী আৰু বন বিভাগৰ এটা দলে অবৈধ কাঠ সৰবৰাহ কৰা এখন ট্ৰাক জব্দ কৰিছিল, কিন্তু পৰৱৰ্তী সময়ত ট্ৰাকখন পলাবলৈ চেষ্টা কৰাৰ সময়তে বনৰক্ষী বাহিনীয়ে ট্ৰাকখনলৈ গুলীচালনা কৰি এটা টায়াৰ পামচাৰ কৰে। লগে লগে ট্ৰাকখনৰ চালক, হেণ্ডিমেন আৰু আন এজন ব্যক্তিক আটক কৰাৰ বিপৰীতে আন কিছুমান পলায়ন কৰিবলৈ সক্ষম হৈছে। পৰৱৰ্তী পৰ্যায়ত কাঠবৰ্তী ট্ৰাকখন আৰু আটক কৰা লোককেইজন এৰি দিয়াৰ দাবীত মেঘালয়ৰ শতাধিক খাচী লোকে হাতে হাতে দা, জাতি, জোং লৈ খেদি আহে অসমৰ আৰক্ষী আৰু বন কৰ্মীৰ দলটোক। এই উত্তেজনাময় পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী আক্ৰমণকাৰী লোককেইজনক লক্ষ্য কৰি গুলীচালনা কৰিছে, আৰু এই গুলীচালনাত 5 জন খাচী লোক নিহত হোৱাৰ বিপৰীতে খাচী লোকৰ আক্ৰমণত 1 জন বনকৰ্মীয়ে প্ৰাণ হেৰুৱাইছে। উল্লেখ্য, দীৰ্ঘদিন ধৰি চলি থকা সীমাকেন্দ্ৰিক সমস্যা সমাধানৰ বাবে দুয়োখন ৰাজ্যই কেইবাবালিনীও বৈঠকত মিলিত হয়, আৰু এই সীমাকেন্দ্ৰিক সমস্যাৰ আংশিক সমাধান কৰিবলৈ সক্ষম হৈছিল। যদিও শেহতীয়া এই গুলীচালনাৰ ঘটনাই পুনৰ দুয়োখন ৰাজ্যৰ সম্পৰ্কত নেতিবাচক প্ৰভাৱ পেলাব বুলি আশংকা কৰা হৈছে। আগবাঢ়িছোঁ আজিৰ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটোলৈ। দৰ্শকসকল, মংগলদৈ অসামৰিক চিকিৎসালয়ত পুনৰ নৱজাতকৰ মৃত্যু। চিকিৎসক নাৰ্ছৰ গাফিলতিৰ বাবে নৱজাতকৰ মৃত্যু হোৱাৰ অভিযোগ।
উমেহেনী নামৰ এগৰাকী পশুটিক জন্ম দিছিল শিশুটি। আই চি ইউত থকা শিশুটিক আজি পুৱাই দুগ্ধপান কৰাইছিল মাতৃয়ে। কিন্তু হঠাৎ নৱজাতকটিৰ মৃত্যুক লৈ সৃষ্টি হয় উৎফুট্ট পৰিস্থিতি, আৰু এই ঘটনাক লৈ আৰক্ষীয়ে কাষ চাপিছে শিশুটিৰ অভিভাৱক, চিকিৎসক, নাৰ্ছৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে চিকিৎসালয়ত উপস্থিত হৈছে মংগলদৈৰ চক্ৰ বিষয়া আৰু আৰক্ষী। বলৈ লৈছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো। দৰ্শকসকল, বৃহৎ অঘটন, চৌদি আৰৱৰ হাতত পৰাস্ত হৈছে আৰ্জেণ্টিনা। মৰুৰ দেশ কাটাৰত অনুষ্ঠিত হৈছে এই বৰ্ষৰ বিশ্বকাপ ফুটবল খেল, আৰু এই বিশ্বকাপ অভিযানত যোৱাকালি অনুষ্ঠিত হোৱা প্ৰথমখন মেচতে মুখ টেকেচা আৰ্জেণ্টিনাৰ। চৌদি আৰৱৰ হাতত 2-1 গ'লৰ ব্যৱধানত পৰাজয়ত মেছি বাহিনী। অহা দেওবাৰে মেছি বাহিনী মুখামুখি হ'ব মেক্সিকোৰ বিৰুদ্ধে আকৌ। এই মুহূৰ্তত আগবাঢ়িছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটোলৈ। দৰ্শকসকল, পাঞ্জাবাৰী কাণ্ডৰ দোষী শীঘ্ৰেই ধৰা পৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। যোৱা সোমবাৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় পাঞ্জাবাৰী কাণ্ডৰ দোষী শীঘ্ৰেই ধৰা পৰিব। তেওঁ কৈছে যে আৰক্ষীৰ হাতত প্ৰাথমিক প্ৰমাণ আছে আৰু ইতিমধ্যে বিষয়টোৰ তদন্ত আৰম্ভ হৈ গৈছে। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় ট্ৰেফিক ছিগনেলত ইতিমধ্যে CCTV স্থাপন কৰা হৈছে আৰু অন্য ঠাইতো শীঘ্ৰে CCTV স্থাপন কৰা হ'ব। তেওঁ লগতে কয় যে স্মাৰ্ট চিটিৰ পৰৱৰ্তী প্ৰকল্পৰ বাবে CCTV স্থাপনৰ প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে।